আজি মটক স্বৰ্গদেউ সৰ্বানন্দ সিংহৰ 218 সংখ্যক মৃত্যুতিথি। লকডাউনৰ মাজতে বীৰ পুৰুষগৰাকীলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে তিনিচুকীয়াবাসী ৰাইজে। উল্লেখ যে 18 শতিকাতে তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাৰ বৃহৎ অঞ্চল সামৰি স্বৰ্গদেউ সৰ্বানন্দ সিংহই প্ৰতিষ্ঠা কৰিছিল সুপৰিকল্পিত বেংমৰা সাম্ৰাজ্য। দেওবাৰ এই বীৰ স্বৰ্গদেউজনাৰ 218 সংখ্যক মৃত্যুবাৰ্ষিকী উপলক্ষে তিনিচুকীয়াৰ বিভিন্ন দল সংগঠনে ঐতিহাসিক তিনিকুণীয়া পুখুৰীত উদযাপন কৰে এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। এই অনুষ্ঠানত স্বৰ্গদেউজনাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰে ৰাজ্যিক শ্ৰম উন্নয়ন মন্ত্ৰী সঞ্জয় কিষাণে। ভাষণ প্ৰসংগত মন্ত্ৰী সঞ্জয় কিষাণে কয় যে স্বৰ্গদেউ সৰ্বানন্দ সিংহৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত যি অৱদান, সেই অৱদান ৰাইজে যুগে যুগে সোঁৱৰণ কৰিব। শ্ৰী সৰ্বানন্দ সিংহদেৱৰ আজি 218তম মৃত্যুতিথি আৰু ইতিমধ্যে উদ্যোক্তাসকলে তেখেতক আজি স্মরণ করবর কারণে তেখেতর এই ইতিমধ্যে তেখেতর মূর্তি পুষ্পমাল্য অর্পণ করা হয়েছে আর খন্তেক আগতেই তেখেতর যে মূল সমাধি মৈদাম তাতো গৈ পেলাই তাতো সেবা আগবঢ়া হয়েছে। মো তালে যাবর কারণে সৌভাগ্য পাইছিল। তো গতি সেই মহান ব্যক্তিজনে যিজনে অসমীয়া জাতি গঠন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত এক বিশেষ ভূমিকা পালন কৰি থৈ গৈছে আৰু আজি তেখেতৰ কৰ্মৰাজি আজিও আমাৰ বিশেষভাৱে অসমীয়া জাতিটোৰ বাবে আজি আমি গৌৰৱেৰে আজি অসমীয়া জাতিটোক আগুৱাই লৈ যাবৰ কাৰণে আমি সক্ষম হৈছোঁ। তো গতিকে সেই মহান ব্যক্তিজনৰ আজি মই তেখেতৰ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু তেখেতে আত্মাই আমাক আশীৰ্বাদ কৰক যাতে আমি বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে এক হৈ পেলাই আগন্তুক দিনতো এই অসমখনক শক্তিশালী ৰূপত আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত যাতে আমি সকলোৱে এক হৈ পেলাই যাতে আমাৰ দায়িত্ববিলাক পালন কৰিব পাৰোঁ। অনুষ্ঠানত উপস্থিত সদৌমৰাণ ছাত্ৰ সন্থাৰ সভাপতি অৰুণজ্যোতি মৰাণে কয় যে 18 শতিকাত স্বৰ্গদেউ সৰ্বানন্দ সিংহই সকলো জাতি জনগোষ্ঠীলৈ ঐতিহাসিক বেংমৰা ৰাজ্য স্থাপন কৰি সমন্বয় আৰু ভাতৃত্ববোধৰ নিদৰ্শন দাঙি ধৰিছিল। তেখেতৰ মহান আদৰ্শক সৰুগত কৰি আমি সকলোৱে এক অসমীয়া হিচাপে আগবাঢ়ি যাব লাগিব। 18 সংখ্যক মৃত্যু দিবসৰ এই পবিত্ৰ দিনটোত আমি স্বৰ্গদেউগৰাকীলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আমি সদৌ মৰাণ ছাত্ৰ সন্থাৰ লগতে মৰাণ জনগোষ্ঠীৰ সমগ্ৰ জনসাধাৰণ আটাইকেইটা সংগঠনৰ তৰফৰ পৰা আৰু স্বৰ্গদেউ সৰ্বানন্দ সিংহই বিশেষভাৱে সেই সময়ত থকা সকলো জাতি জনগোষ্ঠীক লৈ যি বেংমৰা ৰাজ্য গঠন কৰি সেই ৰাজ্যখনৰ সকলো জাতি জনগোষ্ঠীক লৈ সমন্বয় আৰু ভাতৃত্ববোধৰ জৰিয়তে তেওঁ যি সুশাসন চলাইছিল সেই সুশাসনৰ আমি আজি শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ আৰু তেখেতৰ যি আদৰ্শ সেই আদৰ্শ যাতে সমগ্ৰ জনসাধাৰণে সেই তেখেতৰ আদৰ্শম্বিত হৈ ভৱিষ্যত সময়ছোৱাত চলে। সকলো জাতি জনগোষ্ঠী আমি সমন্বয় আৰু ভাতৃত্ববোধে চলিব লাগিব, এক হৈ চলিব লাগিব। আমি সকলো জাতি জনগোষ্ঠী এক হৈ আমি আমাৰ ৰাইজৰ শান্তি আৰু সম্প্ৰীতি আৰু উন্নয়নৰ কাৰণে আমি বাদ বলিব লাগিব। সেই কথাখিনি আজি এই পবিত্ৰ দিনটোত আমি সকলোকে আহ্বান জনাইছোঁ। মন কৰিবলগীয়া যে এক লকডাউনৰ বাবে পূৰ্বৰ দৰে বিভিন্ন ধৰণৰ ৰাজহুৱা কাৰ্যসূচী অনুষ্ঠিত কৰাৰ বিপৰীতে সন্ধিয়ালৈ ৰাইজৰ ঘৰে ঘৰে বন্তি প্ৰজ্বলন কৰি স্বৰ্গদেউজনাৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ আহ্বান জনায় উদ্যোক্তাসকলে। তিনিচুকীয়াৰ পৰা মনোজ ছাৰ ৰিপৰ্ট, তিনিচুকীয়া টাইমছ।